গুৱাহাটীত চলন্ত ইনোভাত নিচাসক্ত কৰি কিশোৰীক যৌন নিৰ্যাতন। এতিয়াও পলাতক ইনোভা কাণ্ডৰ মূল অভিযুক্ত ইনামুল আলী। অত্যধিক বিয়েৰ খুৱাই তেৰ বছৰীয়া কিশোৰীক যৌন আতিশয্য তিনি অভিযুক্তৰ। কাৰনুম শিয়ৰি উঠা জঘন্য ঘটনাৰ এইটো মূল মাষ্টাৰ মাইণ্ড ইনামুল এতিয়াও পলাতক। হোলীৰ উৎসৱৰ দিনা এইখন বিলাসী ইনোভা বাহন লৈ ওলাই অহা ইনামুলৰ বিভৎস কাণ্ডৰ নিৰ্লজ্জ বৰ্ণনা এই দুই সহযোগী ৰাজু আলী আৰু মণ্ডল আলী। হোলীৰ আনন্দৰ মাজতে ভৰলুৰ নৱনিৰ্মিত উৰণ সেতু দেখুওৱাৰ প্ৰলোভনেৰে ইনামুলে গাড়ীত নিছিল গাড়ী চালক ৰাজু আৰু মণ্ডলৰ লগত আন চাৰি কিশোৰীক। হাতীগাঁৱৰ পৰা ফুৰিবলৈ ওলাই অহা এইখন ইনোভা বাহন চলাইছিল এইটো লম্পট ৰাজু আলীয়ে। ইনামুলে চলন্ত গাড়ীতে এগৰাকী কিশোৰীক টাৰ্গেট কৰি বাৰে বাৰে দিছিল গাত হাত। ইনামুলৰ কুকৰ্মত সহযোগ কৰিছিল ৰাজু আলী আৰু মণ্ডল আলীয়ে। বাৰে বাৰে ভুক্তভোগী কিশোৰীয়ে বাধা দিছিল লম্পট ইনামুলক। এই ঘটনা আনকি মোবাইলতে ৰেকৰ্ডিং কৰি গৈছিল ভুক্তভোগী কিশোৰীৰ সতীৰ্থই। যাত্ৰাপথত কেইবাটাও স্থানত ৰৈছিল ইনোভা বাহনখন। লক্ষ্মীনগৰ আৰু গণেশগুৰিৰ ৱাইন শ্বপত সুৰা ক্ৰয় কৰিছিল দলটোৱে। সাতটা পৰ্যন্ত বিয়েৰৰ বটল ক্ৰয় কৰিছিল ইনামুল এন গেঙে। নিজে সুৰাপান কৰাৰ লগতে কিশোৰী কেইগৰাকীকো খুৱাইছিল বিয়েৰ। আৰু তাৰ পিছতে ঘটিছিল ভয়ংকৰ সেই নিৰ্লজ্জ কাণ্ড। গণেশগুৰিৰ উৰণ সেতুৰ তলত অকলশৰীয়া কিশোৰীক বলপূৰ্বক যৌন নিৰ্যাতন আৰু তাৰ পিছতে আন কিশোৰীৰ লগতে নিচাসক্তৰ লগতে মূৰ্চা যোৱা কিশোৰীগৰাকীক এই ৰাজপথতেই এৰি পলাইছিল ইনামুল মণ্ডল ৰাজুৱে। ইতিমধ্যে গ্ৰেপ্তাৰ হৈ লকআপত আছে ৰাজু আলী আৰু মণ্ডল আলী। পিছে অভিযুক্ত ইনামুল আলীক ধৰিবলৈ আৰু কিমান সময় লাগিব আৰক্ষীৰ? মঙলবাৰে বিয়লিৰ ভাগত ঘটি যোৱা এই চাঞ্চল্যকৰ ঘটনা ফাঁদিল হোৱাৰ পিছত এই কথা অস্বীকাৰ কৰি আৰক্ষী ডিচিপিৰ মন্তব্য। যি ধৰণৰ আপোনাৰ গণধৰ্ষণ হৈছে বুলি কৈছে তেনেকুৱা ধৰণৰ কোনো গণধৰ্ষণ হোৱা নাই এজ পাৰ মেডিকেল ৰিপৰ্ট, ডক্টৰ ৰিপৰ্ট। আৰু তদন্তকালতো আমি গম পাইছোঁ যে তেনেকুৱা কোনো ধৰ্ষণ হোৱা নাই। তদন্ত চলি আছে, এই ঘটনাটোত দুজন মানুহক এৰেষ্ট কৰা হৈছে। কিন্তু যি ধৰণৰ বাতৰিটো প্ৰচাৰ কৰা হৈছে যে গণধৰ্ষণ ইনোভাৰ ভিতৰত হৈছে বুলি তেনেকুৱা ধৰণৰ কোনো গণধৰ্ষণ হোৱা নাই। ভুক্তভোগী কিশোৰীৰ পৰিয়ালে দাখিল কৰিছে বিস্ফোৰক এজাহাৰ। জব্দ হ'ল ঘটনাত ব্যৱহৃত ইনোভা বাহন। দিছপুৰ আৰক্ষী থানাত ৰুজু হ'ল নিচাসক্ত কৰোৱাই নাবালিকাক ধৰ্ষণ কৰাৰ গোচৰ, য'ত সন্নিৱিষ্ট হ'ল পস্কো ধাৰাৰ লগতে ভাৰতীয় দণ্ডবিধি আইনৰ জামিনবিহীন 328-376 ধাৰা। এই ঘটনাৰ চাঞ্চল্য আৰু চৰ্চা আছে অব্যাহত। ইনামুল জালত পৰিলে আহিব এই ঘটনাৰ আৰু বহু আঁৰৰ জঘন্য কাহিনী। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।